নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ এই সংকটৰ সময়ত আশা কৰিম যাতে সকলোৱে ভালে থাকে আজি মই এটা বিশেষ ভিডিঅ' আপোনালোকৰ মাজলৈ আহি আহিছোঁ তো আপোনালোকে শেষলৈকে ভিডিঅ'টো চাই থাকিব তো আহক আজি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ ভিডিঅ'ৰ জৰিয়তে আপোনালোকক ক'ব বিচাৰিছোঁ যে যোৱাবেলিৰ দৰে এইবেলিও অনিৰ্দিষ্ট কালৰ বিদ্যালয় বন্ধ ত' এই বিদ্যালয় কেতিয়া খুলিব হয়তো আপুনিও ক'ব নোৱাৰে মইও ক'ব নোৱাৰিম যেতিয়ালৈকে ক'ভিড নাইণ্টিন কৰোণা ভাইৰাছৰ দ্ৰুত গণ সংক্ৰমণ শেষ নহয় তেতিয়ালৈকে হয়তো বিদ্যালয় নুখুলিব যেতিয়ালৈকে বিদ্যালয় নুখুল তেতিয়াহ'লে আপোনালোকৰ ল'ৰা ছোৱালীক আপোনালোকে কি কৰিব সেইটোতে বহুত ডাঙৰ প্ৰশ্ন হৈ পৰিছে কাৰণ যোৱাবাৰো প্ৰায় গোটেই বছৰটিয়ে ছাত্ৰ ছাত্ৰীসকল ঘৰতে থাকিব লগা হ'ল তেওঁলোকৰ শিক্ষা জীৱনত যথেষ্ট বেঘাত জন্মিল বহুতো শিকিব লগা থাকিল বা তেল শিকিব ৰৈ গ'ল তেওঁলোক এটা বছৰ নিশিকাকৈ উত্তীৰ্ণ কৰাই দিয়া হ'ল তেওঁলোকে বহুতো শিকাৰ পৰা বঞ্চিত হ'ল ঠিক তেনেদৰে এইবাৰো কৰোণা ভাইৰাছৰ কাৰণে অনিৰ্দিষ্ট কালৰ বিদ্যালয় বন্ধ যদি প্ৰত্যেক বছৰে এনেকুৱা হৈ থাকে তেতিয়াহ'লে হয়তো আপোনালোকৰ ল'ৰা ছোৱালীৰ জীৱনত বহুত ডাঙৰ এটা কিবা এটা হেৰাবলৈ গৈ আছে বিশেষকৈ যিখিনি এল পি এল পি লেভেলৰ ছাত্ৰ ছাত্ৰী প্ৰথমৰ পৰা ক্লাছ ফাইভ মানলৈকে যিখিনি ছাত্ৰ ছাত্ৰী শিকাৰ বয়স সেই ছাত্ৰ ছাত্ৰীখিনিৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব বুলি মই অনুভৱ কৰোঁ কিয়নো মই যিহেতু এখন ময়ো ব্যক্তিগত খণ্ড বিদ্যালয়ত শিক্ষকতাৰ কাম কৰোঁ মই অনুভৱ কৰোঁ বা ময়ো বুজি পোৱা ছাত্ৰ ছাত্ৰীৰ সমস্যা কাৰণ তেওঁলোকে ঘৰত থাকি শিক্ষাদান কৰাতকৈ শিক শিক্ষা লোৱাতকৈ বিদ্যালয়ত শিক্ষা লোৱাটোৰ ওপৰত যথেষ্ট গুৰুত্বপূৰ্ণ থাকে গতিকে যদি প্ৰত্যেক বছৰে এনেকুৱা হৈ থাকে যে ছাত্ৰ ছাত্ৰীসকলে জীৱনত শিক্ষা পৰা বঞ্চিত বুলি মই ভাবোঁ অলৰেডি ছাত্ৰ ছাত্ৰী এনেকুৱা হৈছেই কাৰণ যোৱাবেলিয়ে ছাত্ৰ ছাত্ৰীসকলে এইবেলি যিখিনিক আমি লগ পালোঁ নতুনকৈ যেতিয়া বিদ্যালয় আৰম্ভ হৈছিল তেওঁলোকৰ পৰা আমি যিখিনি বিচাৰিছোঁ সেইখিনি পোৱা নাই কাৰণ তেওঁলোকে স্কুলত আহিবই নাপালে আৰু এইবেলিও বন্ধ হ'ল বিদ্যালয় অনিৰ্দিষ্ট কালত বন্ধ দিছে এতিয়া কেতিয়া খুলিব ক'ব নোৱাৰিম গতিকে তাত এতিয়া কি কৰিব তাতক আমি শিক্ষা দিবই লাগিব নহ'লে তেওঁলোকে জীৱনত শিক্ষাৰ পৰা বঞ্চিত হ'ব হয়তো উচ্চ শিক্ষা লাভ ক্ষেত্ৰত তেওঁলোকৰ যথেষ্ট সমস্যাৰ সন্মুখীন হ'ব কাৰণ যিখিনি শিকিবলগীয়া বিষয়বস্তু সেইখিনি তেওঁলোকে নাপাব অলৰেডি তেওঁ কিছু বহুতো লছ হৈছে সেইটো আমি প্ৰথমতে কৈছোঁ যে লছ হৈছে এতিয়া আমি সেই লচৰ পৰা আমি কেনেকৈ হাত সাৰিব পাৰিম তাৰ বিষয়ে আমি মই আপোনালোকক কিছু যিখিনি মই উপলব্ধি কৰিছোঁ সেইখিনি ক'ব বিচাৰিছোঁ যে অন্তত তেওঁলোকৰ লগত আপোনালোকে এতিয়া সময় দিয়ক পিতৃ মাতৃ দুই এজনেই শিক্ষক বুলি ভাবি গে তেওঁলোকক শিকাবলৈ আৰম্ভ কৰক যিখিনি জানে সেইখিনিয়েই শিকাবলৈ আৰম্ভ কৰক বেলেগ কথা বাদ দি এতিয়া নিজৰ ল'ৰা ছোৱালীক কথা ভাবক কৰোণা আহিছে হয়তো কৰোণাৰ কিছু দিন পিছত আকৌ যোৱাবাৰীদৰে শেষ হ'ব কিন্তু আপোনালোকৰ ল'ৰা ছোৱালী বয়স ৰৈ নাথাকে হয়তো যোৱাবাৰীৰে এইবোৰে তেওঁলোকক উত্তীৰ্ণ কৰাই দিব লাগিব কিন্তু তেওঁলোকে শিকিবলগীয়াখিনি ৰৈ যাব সেয়েহে আপোনালোকে নিজৰ ল'ৰা ছোৱালীক এতিয়া সময় দিয়ক বেলেগ কথা নাভাবি নিজৰ ল'ৰা ছোৱালীক সময় দিয়ক আপোনালোকে যিখিনি পাৰে কিতাপৰ সেইখিনি বুজাই দিয়ক সময় দিয়ক আৰু যিখিনি নাজানে বিদ্যালয় শিক্ষকৰ লগত ফোনৰ জৰিয়তেও যোগাযোগ কৰিব পাৰিব আৰু যদি আপোনালোকে ভাবে যে ঘৰুৱা শিক্ষকৰ ব্যৱস্থা কৰি আপোনালোকৰ ল'ৰা ছোৱালীক শিক্ষা নকৰিব বিচাৰে তেওঁ তেনেকুৱাও কৰিব পাৰে কাৰণ যাতে তেওঁলোকৰ এই বছৰটোত শিকিবলগীয়া বিষয়বস্তুখিনি হেৰুৱাবলগীয়া নহয় আৰু তেওঁলোকে নেক্সট বছৰত গৈ কিনে সেইখিনি সমস্যাৰ সন্মুখীন নহয় বিশেষকৈ যিখিনি এল পি লেখা ছাত্ৰ সত্ৰ সেইখিনি শিকাৰ বয়স সেইখিনি যাতে তেওঁলোকে সমস্যাৰ সন্মুখীন নহয় ৰিডিঙৰ ক্ষেত্ৰতে হওক ৰাইটিঙৰ ক্ষেত্ৰতে হওক যাতে তেওঁলোকে এইবোৰ সমস্যাৰ সন্মুখীন নহয় এইখিনি ক্ষেত্ৰত আমাক যথেষ্ট গুৰুত্ব দিয়ক কাৰণ তেওঁলোকে যিমানেই ওপৰলৈ গৈ থাকিব সিমানেই তেওঁলোকে নোৱাৰা হৈ যাব আৰু সমস্যাটো তেওঁলোকে নিজেই ভুগিব গতিকে সন্মানীয় অভিভাৱকসকলক মই এইটোৱে ক'ব বিচাৰিম আপোনালোকে যদি নিজে পাৰে নিজে শিকাবলৈ চেষ্টা কৰক নিজে শিক্ষক হওক আৰু যদি আপোনালোকে নোৱাৰে তেতিয়াহ'লে ওচৰ চুবুৰীয়াই হওক বা যি ক'ভিড প্ৰট'কল মানি ঘৰুৱা শিক্ষকৰ ব্যৱস্থা কৰিব পাৰে ওচৰ চুবুৰীয়াৰ যদি আছে আৰু যদি তেনেকুৱাও অসুবিধা হয় আপোনালোকে বিদ্যালয় শিক্ষকৰ জৰিয়তে ফোনৰ জৰিয়তে যিখিনি পাৰে সেইটো ব্যৱস্থা কৰিব পাৰে মতে আপোনালোকৰ সুবিধা অনুযায়ী যিটো ভাল সেই তেনেকৈ ব্যৱস্থা কৰক বিদ্যালয় আৰু কেতিয়া খুলিব সেইটো ভাবি নাথাকি আপোনালোকে ব্যৱস্থা কৰক নহ'লে আপোনালোকৰ ল'ৰা ছোৱালী ভৱিষ্যত বহুত ডাঙৰ বস্তু হেৰাবলৈ গৈ আছে অলৰেডি যোৱা বছৰ তেনেকুৱা হ'লেই আৰু এইবছৰ হ'ব হ'বলৈ গৈ আছে বিদ্যালয় হয়তো ইমান সহজে খোলাৰ তেনেকুৱা চাঞ্চ নাই কাৰণ কৰোণা ভাইৰাছে অলৰেডি গণ সংক্ৰমণৰ ৰূপ লৈছে কেতিয়া শেষ হয় ক'ব নোৱাৰি যদি ভেকচিনৰ ব্যৱস্থা কৰা হৈছে এতিয়ালৈকে সকলো মানুহে ভেকচিনৰ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা নাই দেৰি দেৰি হ'ব কিছুদিন গতিকে মই আশা কৰিম সন্মানীয় অভিভাৱকসকলে আপোনালোকৰ নিজৰ নিজৰ ল'ৰা ছোৱালীক গুৰুত্ব দিয়ক আৰু বিশেষ একো নকওঁ এইখিনি এইটো বিষয়ে গ'লে আজি মানে ভিডিঅ'টো বনাইছিলোঁ নিজেও মন যিহেতু ময়ো এখন বিদ্যাত কাম কৰোঁ উপলব্ধি কৰোঁ ছাত্ৰ ছাত্ৰীৰ সমস্যা গতিকে আপোনালোকে বেলেগ কথা নাভাবি নিজৰ ল'ৰা ছোৱালীক গুৰুত্ব দিয়ক এইখিনি কৈ আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ আৰু যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে তে শ্বেয়াৰ কৰি দিব যাতে অন্যান্য অভিভাৱক অভিভাৱিকাসকল এই ভিডিঅ'টোৰ জৰিয়তে উপকৃত হ'ব পাৰে এইখিনি কৈ মোৰ চমু ক'বলগীয়াখিনি সামৰণি মাৰিছোঁ ধন্যবাদ আৰু সকলো সুৰক্ষিত থাকক বাহিৰলৈ ওলালে মাস্ক পিন্ধি ওলাওক এইখিনিকৈ মোৰ আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ